যেটো আহিব লাগিব এই এজনে আৰু 10 জনক কৈ মেলি হে সতি বাইৰে কাম হ'ব তেনে কৈ যি কোনো সমাজৰ বা দেখৰ কাম হৈ যায় এবিলা কাম কৰি যোৱাৰ কাৰণে এটা বহুত মহান কাম আমাৰ গাঁৱত হৈছে আৰু অকল আমি বনাইছো আগৰ পূৰ্বক্তাই কয় পুৱাৰিছি নাই হয় আমাৰ এটা অনুষ্ঠান এটা আছে অনুষ্ঠান আগত আমি পাতিছোঁ অনুষ্ঠানৰ দায়িত্ব দিছোঁ কিন্তু অনুষ্ঠান দায়িত্ব দিছোঁ বুলিয়েই অকল অনুষ্ঠান ওপৰতেই আমি ভৰসা নকৰি অৱশ্যে আজি এক ডেৰ মাহ লকডাউন সময়ত কোনো অহা যোৱা বা ইফাল সিফাল নোহোৱাৰ কাৰণে অকল অলপ ইফাল সিফাল হৈছে ইয়াত আমি নিজেই স্বীকাৰ কৰিব লাগিব এইটো ভাল ইয়াত পৰিৱেশটো ভাল হ'ব লাগিছিলে যি নহওক আগৰ দিনত এইবিলাক কাম ভাল হৈ যাব বুলি আশা ৰাখি আজি তেওঁৰ নামত যিটো আমাৰ গছপুলি আমি তেওঁ স্মৃতিত আমি ৰোপণ কৰি আছোঁ এই গছ ধূপে ধূপে বাঢ়ি ফল ফুল বা ছায়া দিব বুলি আশা ৰাখি তেওঁৰ স্মৃতিত আকৌ সকলোকে আমি ধন্যবাদ দি মোৰ প্ৰতি বক্তব্য ধন্যবাদ रामपुर गाँव गाँवबुरा महोदय सकोरे सहितते बक्तव्य आगे इतना आम जैगाते आम तीनटा पुलिस रोपण करी कदाशय व्यक्ति विचार पुलिखि गई घर रोम तेहले रोब पार और आम भाग हुई आम जैगत गई आम पुल रोपण कर सबले मैं अनुरोध करना चाहूँ कि आम तीन भाग गए तीन जगह गए हमें यह पुल रोपण करने कार्य अगि बढ़ा मन लीला दाई कहाँ कौन पुल रोपण खाले पुल नहीं लीला जो ठूल होते खाना।